নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি গৈ আছো পূজা চাবলৈ। তো আমাৰ লগত চাই থাকক। এতিয়া আমি প্ৰথমতে তন্ত্ৰ পূজা চুই ল'লোঁ। এতিয়া প্ৰথমতে মই ভালকৈ ভিডিঅ' বনাব নাজানো, ব্লগ বনাব নাজানো, তো আমাৰ লগত চাই থাকিব। আদি গোটেই যে ভাল লাগিছে, কৈ যাবি এখন তো আহি পালোঁ বন্ধুবলৈ। এতিয়া ভিতৰলৈ মই আৰু মা সোমাম, ভণ্টি আৰু আদি বাহিৰতে থাকিব তেওঁলোকে জোতা পিন্ধিছে কাৰণে। ভিতৰতে মই সেৱা চেৱা কৰি আকৌ ওলাই আহিলোঁ। ওলাই আহি এতিয়া যাম বেঙলী পূজাবাৰীত যাম, তো চাই থাকিব। এইটো বনাবলৈ আহি পালোঁ। ইয়াত আমাৰ বনাইছে, ইয়াত চাওক ক্লক টাৱাৰটো বনাইছে, আমাৰ নগাঁৱৰ ক্লক টাৱাৰটো। তাৰপিছত ভিতৰলৈ সোমাই যাম, ভিতৰলৈ সোমাই চাই থাকিব। আৰু ইয়াত মানে ধুনীয়া মানে ধৰক থিম বনাইছে, মানে বহুত ভাল লাগিছে ইয়াত, মানে বহুতেই ভাল লাগিছে ইয়াত। আমাৰ লগত চাই থাকিব। আৰু মানে যিখিনি থিম বনাইছে ধৰক চলি আছে, এইখিনিয়ে চলি থাকে, ধৰক চাই থাকিব আমাৰ লগতে। পিছত এইটো মণ্ডপৰ পৰা ওলাই আহিলোঁ। এতিয়া গুচি যাম বেঙলী পূজাবাৰীলৈ। অলপ খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ, চাই থাকিব, বৰ নহ'ব চাই থাকিব, মোৰ ভিডিঅ'টো ভালদৰে চাব, তো চাই থাকক। এইবাৰ মই ভাবিছিলোঁ ব্লগ নবনাওঁ, কিন্তু মোৰ ফ্ৰেণ্ডে কৈ আছে বনাব লাগিব, তাই এতিয়া নগাঁৱত নাই, তো কৈ আছে যে ব্লগ বনা, মই পূজাত আহিব পৰা নাই, মই তই ব্লগ বনালে মই পূজা চাব পাৰিম। তো এয়া চাওক, আহি পালোঁ। ডেকোরেশন করেছে, চাই থাকবে।
এতিয়া মই ভিতৰ পৰা ওলাই আহিম ভালদৰে অলপ ভিডিঅ' চিডিঅ' কৰিলোঁ ফটো তুলিব পৰা নাই কিন্তু ভিডিঅ' অলপ কৰিলোঁ তো এতিয়া আমি ওলাই আহিম ওলাই আহি একদম আইকিয়ালৈ যাম আইকিয়াৰ পূজাটো চাম তো চাই থাকিব এতিয়া মই আই টি আই পূজা চাবলৈ আহিলোঁ এয়া আই টি আই আহি পালোঁ ইয়াত মই ইয়াত থিম বনাইছে ৰাম মন্দিৰ তো ভিতৰলৈ চেষ্টা কৰিম ভালদৰে ভিডিঅ' কৰিবলৈ তো চাই থাকিব এতিয়া আমি ভিতৰৰ পৰা ওলাই আহিলোঁ ইয়াত আকৌ কিছুমান এডভাৰটাইজমেণ্টৰ কাৰণে ধৰক গাড়ী লগাই ৰাখিছে ইয়াত ভণ্টি আৰু আদিয়ে ফটো চটো তুলিলে তো ইয়াতে ভালদৰে অলপ চাই ফটো কিছুমান তুলি অলপ ফটো তুলি একদম চিধা আহি গ'লোঁ আমি কিবা আদিয়ে কিবা এটা খাইছে তো খাই মেলি তাৰপিছত অলপ অলপ সোনকালে সোনকালে তাৰপিছত অলপ খোজকাঢ়ি গ'লোঁ এয়া খোজকাঢ়ি আছে আমি চাওঁ লাইটিং বহুত ধুনীয়া কৰিছে ৰাস্তাত লাইটিং আছিলে তাৰপিছত ইয়াৰ পৰা আহি আকৌ য'ত আগতে প্ৰথমতে দেখিছিলোঁ পূজা সেইখিনি জেগাত ভাল লাগিছে আজি ইয়াত থিয় হৈ কেইটামান ফটো চটো তুলিলোঁ তুলি তাৰপিছত আমি টমটমলৈ পালোঁহি আমাৰ ইয়াত পাই পেলাই তাৰপিছতে ইয়াত অকণ প্ৰগ্ৰাম হৈছিলে ইয়াত চালোঁ পূজা চূজা চালোঁ চাই মেলি একেবাৰে চিধা আকৌ ঘৰ আহি পালোঁ এতিয়া মোৰ প্ৰগ্ৰাম চাই এতিয়া ঘৰ আহি পাম ইয়াত আকৌ লগ পালোঁ আজি আমাৰ পূজা চোৱা শেষ আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পাইছে জনাব আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ।